19 বছৰ বয়সত আন্দোলনত নামিছে অখিলৰ পুত্ৰ। পিতৃৰ পথকে বাট বুলিছে নেকি অখিলৰ তনয় নচিকতাই? পুত্ৰকো নেতা বনোৱাৰ মন নেকি পিতৃ অখিল গগৈ? দিল্লীত পঢ়া বাদ দি কিয় গুচি আহিল অখিলৰ পুত্ৰ? পুত্ৰই আন্দোলনলৈ যোৱাৰ কথা পিতৃ অখিলে গম নাপায় কিয়? নে পিতৃৰ অনুমতি লৈ আন্দোলনত নামিছে অখিলৰ পুত্ৰ? পিতৃৰ পথকে অনুসৰণ কৰিলে নেকি বিধায়ক অখিল গগৈ পুত্ৰ নচিকতাই? কিয়নো দিল্লীত পঢ়া বাদ দি শিলহাকুৰ উচ্ছেদস্থলীত উচ্চাৰিতৰ সৈতে আন্দোলনত নামিছে 19 বছৰীয়া এইগৰাকী অখিলৰ তনয় নচিকতাই? পুত্ৰই আন্দোলন কৰাক কি ক'লে পিতৃ অখিল গগৈ? ল'ৰা মই দেখিছোঁ হা, মই আছিলোঁ শিৱসাগৰত, মোক ল'ৰাক দেখিছোঁ যে হয় তাতে ধৰ্ণাটোত আছে, মোলৈ কোনোবাই ভিডিঅ' পঠিয়াই দিছে। কিন্তু মই আপোনালোকক মানে যদি বিশ্বাস কৰে মই আপোনালোকক ক'ব খোজোঁ যে মোৰ ল'ৰা যে তালৈ উচ্ছেদৰ আন্দোলনলৈ যাব সেই সম্পৰ্কে মই একেবাৰে অৱগত হওঁ। আমাৰ ঘৰখনত তাৰমানে আমি প্ৰত্যেকজন সদস্যই সাৰ্বভৌম স্বাধীন দেই। আমি আমাৰ ঘৰখনত মোৰ পত্নীয়ে কি কাম কৰিব তাৰ ওপৰত মই কেতিয়াও হস্তক্ষেপ নকৰোঁ। মই কি কাম কৰিম পত্নীয়ে কেতিয়াও হস্তক্ষেপ নকৰে। মোৰ ল'ৰাই কি কাম কৰিব সেই কামত আমি কেতিয়াও হস্তক্ষেপ নকৰোঁ। শিলহাকুৰ উচ্ছেদৰ সময়ত মোৰ ল'ৰা আন্দোলনলৈ গৈছে মই পাছতহে যাওঁ গম পাইছোঁ, মোৰ পৰা কোনো অনুমতি লৈ যোৱা নাই। সেইটো তেওঁৰ স্বতন্ত্ৰীয়া সিদ্ধান্ত আৰু যিটো পথ বাছি লৈছে সেইটো তেওঁ নিজা ধৰণে বাছি লৈছে। তাৰ লগত মোৰ কোনো মানে অনুমতিও নাই, মোৰ মানে অনুমতি বিচৰাও নাই, মই সেই বিষয়ে আলোচনাও কৰা নাই, আহিলেও মই সেই বিষয়ে আলোচনা কৰা নাই। মই কালি যেতিয়া আহিছোঁ মোক ল'ৰাই কৈছে যে মই এনেকৈ গৈছিলোঁ, তো মই সেই বিষয় লৈ তেওঁক কোনো ধৰণৰ কথাও কোৱা নাই যে গৈছিলি ভাল কৰিলনে বেয়া কৰিলনে পজিটিভ হ'লনে নিগেটিভ হ'লনে। খালি মই এটাই শব্দ কৈছোঁ যে এই কেইজন মানুহ লৈ আন্দোলন কৰিছ, টিভিত ওলাইছ, এনেই বুলি কৈছোঁ। তাৰ বাহিৰে আৰু মই এটাও শব্দ তেওঁক কোৱা নাই। বাকীখিনি সব স্বতন্ত্ৰীয়াভাৱে লোৱা সিদ্ধান্ত। মই আপোনালোকক এটাই অনুৰোধ কৰোঁ মানে এনেকুৱা ধৰণৰ যাতে কোনো ধৰণৰ কোনেও এনেকুৱা ধৰণৰ ধাৰণা নকৰে যে অখিল গগৈয়ে নিজৰ ল'ৰাক আন্দোলনলৈ পঠিয়াই দিছে। এই ধৰণৰ কেতিয়াও নহয়। যি সিদ্ধান্ত লৈছে আমি তাক পঢ়ুৱাবলৈ পঠিয়াইছিলোঁ দিল্লীত, পইচা পাতি খৰচ কৰি আমি দিল্লীত এডমিশ্যন দিলোঁ। সি ক'লে যে দেশৰ ইমান বেয়া পৰিস্থিতি, মই অসমৰ মানুহৰ লগতে থাকিম, মই দিল্লীত থাকিব নোৱাৰোঁ, মোৰ অশান্তি হৈ থাকে, মই অসমতে থাকিম, যি কৰিম কৰিম অসমতে। আহি সি বি বৰুৱা কলেজত নামভৰ্তি কৰিছে। গতিকে সিদ্ধান্ত তাৰ, এই সম্পৰ্কে মোৰ একো ক'বলগীয়া নাই আৰু তাৰ লগত মোৰ কোনো মানে এই বিষয়টোক লৈ কোনো আলোচনা নোহোৱাকে নিজাববীয়াকৈ লোৱা সিদ্ধান্ত। ব্যুৰো ৰিপোৰ্ট, অসম লাইভ 24।